বন্ধন ব্যাংকৰ জৰিয়তে স্বাৱলম্বী হৈছে ৰাজ্যৰ বহু পৰিয়াল। মৰিগাঁও জিলাৰো বহু নিবনুৱা যুৱক যুৱতীয়ে বন্ধন বেংকৰ পৰা ঋণ লৈ ব্যৱসায় আৰম্ভ কৰি স্বাৱলম্বী হৈছে। বিশেষকৈ অসমৰ গ্ৰামাঞ্চলৰ লোকৰ বাবে আশা ভৰসাৰ থল হৈ পৰিছে বন্ধন বেংক। বন্ধন বেংক বহুতৰে আশা ভৰসাৰ থল। বন্ধন বেংক, বন্ধন বেংকে মুকলাইছে বহুতৰে ভোকৰ ভাত মুঠি। বন্ধন বেংকৰ জৰিয়তে স্বাৱলম্বী হৈছে অসমৰ বহু পৰিয়াল। বন্ধন বেংকৰ পৰা ঋণ লৈ ব্যৱসায় আৰম্ভ কৰিছে বহু নিবনুৱা যুৱক যুৱতীয়ে। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে মৰিগাঁও জিলাত বন্ধন বেংক হৈ পৰিছে আপোন বেংক, কিয়নো আন ৰাষ্ট্ৰীয় বেংকসমূহতকৈ বন্ধন বেংকে সাধাৰণ লোকক অতি সহজেই প্ৰদান কৰে ঋণ। ইয়াৰ উপৰি সহজ কিস্তিত সেই ঋণ পৰিশোধৰো ব্যৱস্থা আছে বন্ধন বেংকত, যাৰ জৰিয়তে নিজকে স্বাৱলম্বী কৰি তোলাৰ উপৰিও বিভিন্ন ব্যৱসায়ৰ জৰিয়তে সংস্থাপন দিবলৈ সক্ষম হৈছে বহুলোকে। কেৱল চৰকাৰী চাকৰিৰ আশা নকৰি বন্ধন বেংকে প্ৰদান কৰা ঋণেৰে সপোন বাস্তৱায়িত কৰিবলৈ সক্ষম হৈছে বহু শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে। সেই অসমৰ বিশেষকৈ গ্ৰামাঞ্চলৰ লোকৰ বাবে আশা ভৰসাৰ থল হৈ পৰিছে বন্ধন বেংক। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।